হ্যালো ফ্রেন্ডস, আপোনালোকৰ বাবে এটা ভাল খবৰ আছে। ইণ্টেলিজেন্স ব্যুৰো ডিপাৰ্টমেণ্টে এটা ৰিকমেণ্ড নটিফিকেশ্যন ওলাই দিয়া হৈছে 2018। এই পষ্টটোৰ নাম হ'ল আপোনালোকৰ ছিকিউৰিটি এছিষ্টেণ্ট এক্সিকিউটিভ। ইয়াত আপোনালোকৰ টোটেল 1054টা পষ্ট ৰখা হৈছে আৰু যোনে যোনে মেট্ৰিক পাছ কৰি থৈছে আপোনালোক সকলোৱে ইয়াতে এপ্লাই কৰিব পাৰিব। চ' বন্ধুসকল, এই ডিপাৰ্টমেণ্টৰ নাম হ'ল ইণ্টেলিজেন্স ব্যুৰো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। ইয়াৰ লাষ্ট ডেট কোৱা হৈছে 10 নৱেম্বৰ 2018। চ' সেই তাৰিখলৈকে যোনে যোনে এপ্লাই কৰিব খোজে মেট্ৰিক পাছ কৰাসকলে আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' বন্ধুসকল, ইয়াৰে আপোনালোকৰ পষ্টৰ নাম মই অলৰেডি আপোনালোকক কৈছোঁৱে। টোটেল নাম্বাৰ অফ পষ্ট আছে 1054টা, যোনটো আপোনালোকৰ কাষ্ট ৱাইজ ভগাই দিয়া হৈছে। যেনেকৈ জেনেৰেলসকলৰ বাবে ৰখা হৈছে 620টা পষ্ট, OBCসকলৰ বাবে ৰখা হৈছে 187টা পষ্ট, SCসকলৰ বাবে ৰখা হৈছে 160টা পষ্ট, ST সকলৰ বাবে ৰখা হৈছে 87টা পষ্ট। চ' এই ৰিক্ৰুইটমেণ্টত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন কি হ'ব লাগিব? চ' বন্ধুসকল, ইয়াৰে আপোনালোকৰ এই ৰিক্ৰুইটমেণ্টত এপ্লাই কৰিবৰ কাৰণে, এই পষ্টটোত এপ্লাই কৰিবৰ কাৰণে আপোনালোকে মেট্ৰিক পাছ কৰা হ'ব লাগিব CBSE বা SEBA এনেকুৱা ধৰণৰ ৰেকগনাইজ বৰ্ডৰ পৰা। আৰু বন্ধুসকল, আপোনালোকৰ যিকোনো এটা লোকেল লেংগুৱেজৰ আপোনালোকৰ ভাল নলেজ থকা হ'ব লাগিব। চ' বন্ধুসকল, নেক্সট আপোনালোকৰ হৈছে ডিজাইৰেবল ফিল্ড এক্সপিৰিয়েঞ্চ ইন ইণ্টেলিজেঞ্চ ৱৰ্ক। চ' ইণ্টেলিজেঞ্চ ৱৰ্কত আপোনালোকৰ যদি কাৰোবাৰ ফিল্ড এক্সপিৰিয়েঞ্চ আছে, চ' ইয়াত কোৱা হৈছে আপোনালোকক প্ৰিফাৰেঞ্চ বেছিকৈ দিয়া হ'ব। পে স্কেল আপোনালোকৰ ইয়াতে কোৱা হৈছে ₹5,200 to ₹20,200। আপোনালোকৰ গ্ৰেড পে ৰখা হৈছে 2000, পে বেণ্ড 1 প্লাছ এডমিচিবল চেণ্ট্ৰেল গভৰ্ণমেণ্ট এলাৱেঞ্চেছ। বয়স আপোনালোকৰ কোৱা হৈছে 27 বছৰৰ ওপৰত আপোনালোকৰ হ'ব নালাগিব। আৰু এজ ৰিলেক্সেশ্যন ইয়াতে দিয়া হৈছে আপোনালোকৰ SC ST সকলৰ বাবে দিয়া হৈছে আপোনালোকৰ 5 বছৰ ৰিলেক্সেশ্যন, আৰু OBCসকলৰ বাবে দিয়া হৈছে 3 বছৰ। ইয়াতে আপোনালোকৰ কোৱা হৈছে দ্য এবভ মেনশ্যন পষ্ট আৰ নট ৰিজাৰ্ভ ফৰ এনি কেটেগৰী। HH, OH, VH, and autism অফ ফিজিকেলি হেণ্ডিকেপ অৰ PH পাৰ্চনছ, হেন্স দে নিড নট এপ্লাই। চ' যোন যোন ল'ৰা ছোৱালী ফিজিকেল হেণ্ডিকেপ্ড হয় আৰু আপোনালোকে ইয়াতে এপ্লাই কৰিব বিচাৰিছে, চ' আপোনালোকে ইয়াতে কোৱা হৈছে আপোনালোকে ইয়াতে এপ্লাই কৰিব নোৱাৰিব। এক্সামিনেশ্যন ফি আপোনালোকে ইয়াতে কোৱা হৈছে ৫০টকা, আৰু ইয়াতে কোৱা হৈছে অনলি মেল কেণ্ডিডেটছ বিলঙিং টু জেনেৰেল এণ্ড OBC কেটেগৰী আৰ ৰিকুৱাৰ্ড টু পে দ্য ফি। অকল পুৰুষসকলে এই ৫০টকাটো আপোনালোকে পে'মেণ্ট কৰিব লাগিব, তাকো জেনেৰেল আৰু OBC কেটেগৰীসকলেহে। আৰু বাকী যিমান আছে আপোনালোকৰ SC ST এক্স ছাৰ্ভিচমেন আৰু মহিলাসকল, আপোনালোক কোনো ধৰণৰ আপোনালোকে পে'মেণ্ট কৰিব নালাগে। চ' এই যোনটো আপোনালোকে ফি পে'মেণ্ট কৰিব লাগিব, এইটো আপোনালোকে অফলাইনো কৰিব পাৰে বা অনলাইনৰ জৰিয়তেও কৰিব পাৰে। আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰা হোৱাৰ পাছত আপোনালোকে যিকোনো এটা দিনত আপোনালোকৰ বেংক ৱৰ্কিং হৈ থাকিব লাগিব। চ' তেতিয়া আপোনালোকে যিকোনো এটা দিনত আপোনালোকে এইটো পে'মেণ্ট কৰিব পাৰে, যদি আপোনালোকে অনলাইন কৰে বা অফলাইনৰ জৰিয়তেও আপোনালোকে ইজিলি কৰিব পাৰে, পোষ্টেল অৰ্ডাৰ ব্যৱহাৰ কৰিও বা বেংক অভাৰড্ৰাফ্ট ব্যৱহাৰ কৰি বা আপোনালোকে নেট বেংকিঙৰ থ্ৰুৱেদিও আপোনালোকে কৰিব পাৰে। চ' এনেকুৱাকৈ বহুতটা অপশ্যন আছে। চ' আপোনালোকে যোনটো অপশ্যনে আপোনালোকে ভাল পায় সেইটো অপশ্যনতে আপোনালোকে পে'মেণ্ট কৰিব পাৰে। চ' বন্ধুসকল, এতিয়া আহিল হাউ টু এপ্লাই, কেনেকৈ আপোনালোকে এপ্লাই কৰিব। চ' আপোনালোকে ইয়াৰ এপ্লাই কৰিবৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। আপোনালোকক দিয়া হৈছে MHS ৱেবছাইট, আপোনালোকক দিয়া হৈছে www.mha.gov.in, আৰু এটা ৱেবছাইট দিয়া হৈছে আপোনালোকৰ NCS পৰ্টেল www.ncs.gov.in। চ' এই দুটা ৱেবছাইট ব্যৱহাৰ কৰিহে আপোনালোকে এপ্লাই কৰিব লাগিব। আৰু এতিয়া কোৱা হৈছে আপোনালোকৰ এপ্লিকেশ্যনবোৰ আপোনালোকৰ অনলাইনৰ জৰিয়তেহে আপোনালোকে এপ্লাই কৰিব লাগিব, আৰু অফলাইনৰ জৰিয়তে আপোনালোকে এইটো নোৱাৰিব। আৰু এতিয়া কোৱা হৈছে বন্ধুসকল, দ্য এপ্লিকেশ্যন পৰ্টেল উইল বি অপাৰেশ্যনেল ফ্ৰম 2010-2018, 20 অক্টোবৰ 2018ৰ পৰা আপোনালোকৰ এই যোনটো আপোনালোকৰ এপ্লাই প্ৰচেছ এপ্লিকেশ্যন পৰ্টেল এইটো আপোনালোকৰ এক্টিভ হ'ব, আৰু আপোনালোকৰ এইটো শেষ হ'ব 10 নৱেম্বৰ 2018 ৰাতি 11:59 PMলৈকে। চ' বন্ধুসকল, এই সময়ৰ পিছত যদি আপোনালোকে এপ্লাই কৰিব খোজে, চ' আপোনালোকৰ এপ্লিকেশ্যনবোৰ একচেপ্ট কৰা নহ'ব। চ' বন্ধুসকল, ইয়াৰে আপোনালোকৰ এডভাৰটাইজমেণ্ট ডিটেইলছ লগতে এপ্লাই অনলাইন লিংক মই আপোনালোকক মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত মই দি দিছোঁ। আপোনালোকে তাতে যায় এডভাৰটাইজমেণ্টখন আপোনালোকে চাই ল'ব পাৰিব ডিটেইলছত, আৰু লগতে আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' বন্ধুসকল, এতিয়ালৈকে এইখিনি আছিল। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। যদি ভাল পালে তেনেহ'লে প্লিজ লাইক এটা কৰি দিব আৰু শ্বেয়াৰ কৰি দিব নিজৰ বন্ধুসকললৈ।
সো বন্ধুসকল, আপোনালোকক মই ক'ব খোজোঁ, আগলৈকেও যদি আপোনালোকে চাকৰি খবৰ পাই থাকিব বিচাৰে তেনেহ'লে আপোনালোকে তলত থকা যোনটো ৰঙা কালাৰৰ বাটন আছে ছাবস্ক্ৰাইব বুলি, সেইটো ক্লিক কৰি দিব, আৰু ছাইডত যোনটো বেল আহিব সেইটো ক্লিক কৰি দিব। সেইটো ক্লিক কৰিলে কি হ'ব, আপোনালোকৰ যেতিয়া মই আগলৈকে যিমান ভিডিঅ'জ দি যাম চাকৰি ৰিলেটেড, প্ৰাইভেট হওক বা গভৰ্ণমেণ্ট হওক, আপোনালোকে যেতিয়া অনলাইন আহিব আপোনালোকে আগতীয়াকৈ পাই যাব। চ' বন্ধুসকল, মই এতিয়ালৈকে এৰিলোঁ, নেক্সট ভিডিঅ' লগ পোৱাৰ মই অপূৰ্ব কলিতা এতিয়ালৈকে এৰিলোঁ। জয় হিন্দ।